কেবল আহোম সাম্রাজ্যৰ তেওঁ প্ৰতিষ্ঠাপকেই নহয় অসমীয়া জাতিৰ তেওঁ স্বাভিমান প্ৰত্যেকজন অসমীয়াই আমি আজিৰ তাৰিখত চাউলুং চুকাফাক লৈ গৌৰৱ অনুভৱ কৰোঁ তেওঁৰ প্ৰেৰণা তেওঁৰ কৰ্মৰাজি তেওঁৰ দৰ্শনক লৈ অসমীয়া জাতি আমি আগবাঢ়ো আৰু তেখেতক লৈ তেখেতৰ যি স্বাভিমান এই স্বাভিমানক যাতে কোনো আঘাত নপৰে তাৰ কাৰণে আজি এই মুহূৰ্তত আপোনালোক সকলোকে মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ স্বৰ্গদেউ চুকাফাৰ আজি যি প্ৰতিমূৰ্তি স্থাপন হৈছে এই প্ৰতিমূৰ্তিটো ইয়াতকৈ আৰু সুন্দৰ পৰিৱেশত আমি ঠিক কৰিব লাগিব তাৰ কাৰণে আমি নামৰূপবাসী প্ৰতিগৰাকীয়ে ইয়াত আমি অন্তৰ্ভুক্ত হ'ব লাগিব ইয়াত আমি ইনভলভ হ'ব লাগিব যাৰ যেনেকৈ শাৰীৰিকভাৱে মানসিকভাৱে যাৰ যেনেকৈ সম্বল আছে সেইসকলে যাতে তেখেতসকলৰ বৰঙণি আগবঢ়ায় আজি এই মুকলি মঞ্চত আপোনালোক সকলোকে মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ কাৰণ আমি জানো আমি বুজো যে স্বৰ্গদেউ চাউলুং চুকাফাই 1215 চনত তেখেতে চীন দেশৰ ইউয়ান প্ৰদেশৰ পৰা যাত্ৰা আৰম্ভ কৰি 1228 চনত সুদীৰ্ঘ 13 বছৰ কাল তেওঁ অতিক্ৰম কৰি 9000 সৈন্য লৈ তেওঁ অসম নামৰ এই ভূখণ্ডত তেওঁ প্ৰৱেশ কৰিছিল যি সময়ত তেওঁ প্ৰৱেশ কৰিছিল অসমীয়া বুলি কোনো জাতি নাছিল আমি ক্ষুদ্ৰ ক্ষুদ্ৰ অংশত আমি বিভক্ত হৈ আছিলোঁ তেওঁ যিটো আমাৰ আমি যিটো বুৰঞ্জীবিদসকলে কয় 7 ৰাজ মাৰি 1 ৰাজ কৰা এই ব্যাখ্যাটো ভুল সিদিনাখন মই নামৰূপলৈ ইয়াত আহি মই দেখিবলৈ পাইছিলোঁ এটা সুন্দৰ বাক্য লিখি থোৱা আছিলে 7 ৰাজ জিনি 1 ৰাজ কৰা আচলতে স্বৰ্গদেউ চুকাফাই 7 ৰাজ মাৰি 1 ৰাজ কৰা নাছিল সেইটো ভুল ব্যাখ্যা বুলি মই আজি এই মুহূৰ্তত অনুভৱ কৰোঁ আৰু আজি এই সভাৰ জৰিয়তে বিনম্ৰতাৰে আহ্বান জনাওঁ তেনে ভুল ব্যাখ্যা নকৰি 7 ৰাজ মাৰি নহয় 7 ৰাজ জিনি এনে চিন্তাধাৰাৰে তেওঁ আগবাঢ়িছিল আৰু আমি এই 7 ৰাজ জিনি নামৰ যিটো বাক্য এই বাক্যটোক আমি আহি থকা দিনবিলাকত আমি প্ৰতিষ্ঠা কৰিব লাগিব